ফ্ৰেণ্ডছ, মই বুমনীয়ে সকলোকে মোৰ চেনেল বুমনিজ ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে, ভালেই থাকক তাকেই কামনা কৰিছোঁ। আৰু আজি ইয়াত দেখিছেনে বৰদোৱাৰ মানে আৰম্ভ ফাকুৱাৰ আৰম্ভণি, আৰু বৰদোৱাত এনেকৈ গন্ধ উৎসৱ পালন কৰে তাকে আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আৰু ইয়াত দেখিছে মহাপ্ৰভুক কি ধৰণে ধুনীয়াকৈ সজাই মেলি নোৱাই ধুৱাই সকলোখিনি গন্ধ উৎসৱত কৰিবলগীয়া কাম কৰে কেনেকৈ তাকে আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ভিডিঅ'টো সকলোকে চাব আৰু চাই শেষত কেনেকুৱা পায়নো কমেণ্ট কৰি জনাব। আৰু এইখিনিতে এটা কথা কওঁ, মোক ভিডিঅ'খিনি মোক এজন দাদাই দিছিলে আৰু সেইকাৰণে হয়তো আপোনালোককো দেখুৱাবলৈ মই পাৰিলোঁ, আৰু দাদাজনক সেইবাবে মই অশেষ ধন্যবাদ জনাইছোঁ মোক ভিডিঅ'খিনি দিয়াৰ বাবে। তেতিয়াহ'লে মই কোৱা নাযাওঁ, আপোনালোকে ভিডিঅ'টো চাওক আৰু কেনেকুৱা পাই জনাব। আৰু ইমান এটা ধুনীয়া উৎসৱ ধুনীয়াকৈ পালন কৰে তাকে অকণমান দেখুৱাইছোঁ আৰু, চাব তেতিয়াহ'লে দেই।
মঙ্গলার্থে দুর্গোবিন্দ বিষ্ণু ফাঙ্গুল উৎসব পালনৰ কর্মনি ফলে মনৰ সৌভাগ্য ঘটন অভিষ্টকি জিলা লাভ কামনা শুভ ক্ষেত্রে দেহ শ্রীবৃদ্ধি লক্ষ্মী কণ্ঠে সরস্বতী ভাগ্যদেবী সম্পূর্ণ সন্তুত হব স্থানে যাত্রা গমন স্থানে লগ্ন স্থানে বর্ষা বর্ষ কামনা শুভ ধর্মক্ষেত্রে আয়ক্ষেত্রে যাত্রা গমনের ক্ষেত্রে যান বাহন সমূহ রাজবৃন্দর মনের স্বীষ্ট জেলা কামনা শুভ কুশুভাদি সর্বদুখ কামনা।